Hello and welcome back to the channel. So today we have illustration 11 of the chapter Retirement and Death of a Partner. So question to question, Amrinder, Mahinder, Joginder are partners in a firm. Mahinder retires from the firm. On the date of retirement, 60,000 becomes due to him. Amrinder and Joginder promise to pay him in installments every year at the end of the year. Prepare Mahinder's loan account in the following cases. Etia amak bonabo koise Mahinder's loan account aru teo pabologia paisa asile 60,000 rupees jak pay koribo amar Mahindraক pay koribo Amrinder aru Jogindere. তাৰ ভিতৰত আমাক তিনটা situation দিছে when payment is made for yearly installment plus interest at the rate of 12% per annum on the unpaid balance. Number 2, when they agree to pay 3 yearly installments of rupees 20,000 including interest at the rate of 12% per annum on the outstanding balance during the first 3 years and the balance including interest in the fourth year. And number 3, when payments is made in 4 equal yearly installments including interest at the rate of 12% per annum on the unpaid balance. So bolok ami eta goi arambo koru. ইয়াত প্ৰথম সিচুৱেশ্যনটো চাওক when payment is made in 4 yearly installments plus interest যদি 4টা বছৰ ইনষ্টলমেণ্টটো পে কৰে উইথ ইণ্টাৰেষ্ট তেতিয়াহ'লে কেনেকুৱা হ'ব প্ৰথমতে আপোনালোকে ডেট পাৰ্টিকুলাৰ্ছ এনেকৈ ফৰ্মেটটো বনাই ল'ব বনাই লোৱাৰ পিছত আপোনালোকে দেখিছে year 1 year 2 আমি এনেকৈ ভৰাই দিছোঁ year 1ত ক্ৰেডিট সাইডে আমি প্ৰথম লিখি দিছোঁ Mahindra's লোন একাউণ্ট যিহেতু তেওঁৰ লোন এমাউণ্ট আছিলে 60,000 rupees আমি 60,000 ভৰাই পেলাই interest 7200 তাৰ মানে 12% interest of 60,000 rupees আমি ভৰাই দিছোঁ ভৰাই দিয়া পাছত আমাৰ এইফালে বেংকত যেহেতু 4 yearly installmentত পে কৰিম বুলি কৈছে 60,000 rupees divided by 4 তো আমি পাই গলো 15,000 rupees so 15,000 rupees plus 7,200 interest আহি গৈছে so আমাৰ বেংকৰ কলমত আহিছে 22,200 rupees so আমি টপছত বেলেন্স কৰি দিছো এফালে 67,200 ইফালে 67,200 minus 22,200 so আমাৰ বেলেন্স CD আহি গৈছে 45,000 rupees so হেতুৱে আমি আকৌ নেক্সট ইয়াৰ বেলেন্স BD কৰি একেটা প্ৰসেস আকৌ কন্টিনিউ কৰিছো 45,000 যিটো আমাৰ বেলেন্স BD আছিলে সেকেন্ড ইয়াৰত তাতে আকৌ আমাৰ ইন্টাৰেষ্ট দিছো 12% of 45,000 5400 আহি গৈছে এফালে আমাৰ ক্ৰেডিট সাইডে তাৰপিছত আমাৰ বেংকত আকৌ যিটো আছিলে 15,000 rupees টো আমাৰ কনস্ট্যান্ট 15,000 rupees plus 45400 ইন্টাৰেষ্ট এড কৰি আমাৰ যিটো আহিছে 20,400 সো হেতু আমাৰ সেকেন্ড ইয়াৰ ইনষ্টলমেন্ট তাৰপিছত আমি বেলেন্স কৰি দিছো 50,400 বেলেন্স CD 30,000 rupees এতিয়া আকৌ আমি সেকেন্ড ইয়াৰৰ বেলেন্সটো থাৰ্ড ইয়াৰলৈ আমি বেলেন্স BD কৰিলো তাতে 30,000 rupees ক্ৰেডিট সাইডে দেখিছে তাৰপিছত আমাৰ 30,000 ৰ আমি 12% উলিয়ালো 3600 তাৰপিছত আকৌ আমি বেংক কলমত আমি 18,600 পালো কাৰণ 15,000 plus 3600 ইন্টাৰেষ্ট এমাউণ্টটো প্লাস কৰি দিছো তাৰপিছত আমি আকৌ বেলেন্স কৰি দিছো 33,600 minus 18,600 15,000 rupees আমাৰ ওলাই গৈছে বেলেন্স CD তাৰপিছত হেতু আকৌ আমি ফাইনেল ইয়াৰ মানে 4টা বছৰ যেহেতু কৈছে সো 4 নম্বৰ বছৰটোলৈ আমি ট্ৰান্সফাৰ কৰিছো সো বেলেন্স BD amounted to rupees 15,000 rupees তাৰে আমি 12% উলিয়ালো তাত আহি গৈছে আমাৰ 1,800 rupees তাৰপিছত আকৌ ডেবিট সাইডে আপোনালোকে দেখিছে বেংকত আমি 15,000 plus 1,800 ভৰাই দিছো প্ৰিন্সিপাল এমাউন্ট প্লাস 1,800 16,800 সো এফালে আমাৰ 16,800 আমাৰ বেলেন্স হৈ গৈছে সো আমাৰ নাম্বাৰ 1 সিচুৱেশ্যনটো কমপ্লিট হৈ গৈছে এতিয়া আমাৰ সেকেন্ড সিচুৱেশ্যনটো দিছে when they agree to pay 3 yearly installments of rupees 20,000 including interest at the rate of 20% per annum on that outstanding balance during the first 3 year and the balance including interest in the fourth year. So bolok etu ami koribole chesta koru. Yete apnalok 20,000 rupees 3 বছৰ দিবলৈ কৈছে so 3 বছৰ আমি দিছো so লাষ্টৰ বছৰ আমি এডজাস্ট হৈ গৈছে আপোনালোকে দেখিব নেক্সট স্লাইড খনত ইয়াটো হে আগৰ সিচুৱেশ্যনটো নিচিনাকৈ আপোনালোকে দেখিছে ক্ৰেডিট সাইডে আমি Mahindra's capital লিখি পেলাই 60,000 rupees ভৰাইছো আৰু যেটো ইন্টাৰেষ্ট আছিল আমাৰ 12% হেতু দি দিছো তাৰপিছত আপোনালোকে year 1 ডেবিট সাইডে আপোনালোকে দেখিছে বেংকত আমি যেটো আমাক কৈছিলে 20,000 ইনষ্টলমেন্ট দিবৰ কাৰণে সো 20,000 rupees আমি ইফালে ভৰাই দিছো আৰু যেটো আমাৰ ৰিমেইনিং বেলেন্স আছিল 47,200 যেটো আমি পাইছিলো 67,200 minus 20,000 কৰি সো হেতু আমি বেলেন্স CD কৰি ভৰাই দিছো সো হেতু আকৌ আমি নেক্সট ইয়াৰ আমি বেলেন্স BD কৰি 47,200 আমি ব্ৰট ডাউন কৰিছো তাৰপিছত হেতু যেটো বেলেন্স আছিল ৰিমেইনিং তাৰমানে 47,200 তাৰ আমি 12% উলিয়াই পেলাই 5664 পালো হেতু ইন্টাৰেষ্ট বুলি লিখি আকৌ হিফালে আমি বেংকৰ কলমত 20,000 rupees আমি সেকেন্ড ইনষ্টলমেন্টৰ ক্ষেত্ৰত দেখুৱাই দিছো তাৰপিছত আমি 52,864 minus 20,000 কৰি পেলাই 32,864 যেটো আমাৰ বেলেন্স আছিল হেতু আমি বেলেন্স CD বুলি দেখুৱাই আমি থাৰ্ড ইয়াৰলৈ আকৌ আমি ব্ৰট ডাউন কৰি দিছো ঠিক তেনেকৈ আকৌ থাৰ্ড ইয়াৰত আমি তাৰে 32,864 ইন্টাৰেষ্ট দিছো 12% তাতে আমাৰ আহি গৈছে 3,944 rupees ৰিফালে আমাৰ বেংকত আমি 20,000 rupees ভৰাই দিছো যেনেকৈ আগৰ গিটাত ভৰাইছো তাৰপিছত আমাৰ বেলেন্স কৰি দিছো 36,808 minus 20,000 rupees তাতে আমাৰ বেলেন্স আহি গৈছে 16,808
এতিয়া আমাৰ 16,808 টো আমাৰ বেলেঞ্চ বিডি হ'ব আৰু একেবাৰে তিনিটা বছৰ আমাৰ ইনষ্টলমেণ্ট পে' কৰাৰ পিছত একেবাৰে লাষ্টৰ ইয়েৰটোত যিহেতু আমাক কৈছিলে বেলেঞ্চ ইনক্লুডিং ইণ্টাৰেষ্টটো এডজাষ্ট কৰিবৰ কাৰণে চ' সেইটোৱে আমি কৰিছোঁ ইয়াতে বেলেঞ্চ বিডি আমাৰ 16,808 ৰুপিজ আহিছে তাৰপিছত তাৰে আমি 12% ইণ্টাৰেষ্ট কেলকুলেট কৰি পেলাই 2017 আমি ভৰাই দিছোঁ ইণ্টাৰেষ্ট কলমত তাৰপিছত আমি এইফালে বেংকত আমি যিটো বেলেঞ্চ আছিলে 18825 চ' 18,825 আমি দেখুৱাই দিছোঁ আৰু আমাৰ একাউণ্ট ক্ল'জ কৰি দিছোঁ চ' এইটোৱে আছিলে আমাৰ ছেকেণ্ড এডজাষ্টমেণ্ট নাও লেটছ মুভ অন টু দ্য লাষ্ট ওৱান নাম্বাৰ 3 পইণ্টৰ এটা ইণ্টাৰেষ্টিং কথা মই আপোনালোকক কৈ দিওঁ ইয়াতে বেংকৰ কলমত আপোনালোকে দেখিছে 19,754 19,754 প্ৰত্যেকটো ইয়েৰতে কিন্তু এই এমাউণ্টটো একচুৱেলি আমাৰ লোৱা হৈছে এনুইটি টেবুলৰ পৰা এণ্ড হোৱাট ইজ এনুইটি টেবল It is a ready-made mathematical table. Instead of calculating the installment every time using a complicated formula, accountants and bankers use this table. আমাৰ সেই টেবুলখনৰ পৰা এমাউণ্টটো লোৱা হৈছে আৰু সেই এমাউণ্টটোৰ বেচিছত আমি ইয়াতে ফিক্স এটা এমাউণ্ট ভৰাই দিয়া হৈছে আৰু ইয়াতে যিটো 19,754 আছে তাতে আমাৰ ইণ্টাৰেষ্টটো ইনক্লুডেড আছে ইয়াতে আপোনালোকে চাওক ক্ৰেডিট চাইডে আমি মাহিন্দ্ৰাছ লোন একাউণ্ট 60,000 ৰুপিজ ভৰাই দিছোঁ তাৰ ভিতৰতে আমাৰ যিটো ইণ্টাৰেষ্ট আছিলে আমি আগৰকেইটাতো তেনেকৈ কৰিছোঁ 7,200 ৰুপিজ আমি ভৰাইছোঁ তাৰপিছত এইফালে আমি বেংকত যিহেতু ক'লোঁ আমি 19,754 এমাউণ্টটো আমি এনুইটি টেবুলৰ পৰা লৈছোঁ কিহৰ লগত কিমান ইনটু কৰিছে সেইটো এমাউণ্টটো আপোনালোকক স্ক্ৰীণত দেখুৱাই দিছিলোঁ মই সেইটোৱে আমি এমাউণ্ট ভৰাই দিছোঁ 19,754 তাৰপিছত যিটো ৰিমেইনিং বেলেঞ্চ আছিলে ফাৰ্ষ্ট ইয়েৰ্ছ 47,446 সেইটো আমাৰ বেলেঞ্চ চি ডি হ'ব চ' সেইটোৱে আমি নেক্সট ইয়েৰলৈ ব্ৰড ডাউন কৰি দিম চ' ছেকেণ্ড ইয়েৰত সেইটো আমাৰ বেলেঞ্চ বি ডি হৈছে 47,446 তাৰপিছতে আমাৰ একেধৰণে আগৰ নিচিনাকৈ আমি ইণ্টাৰেষ্ট দি দিছোঁ 5694 the rate of 12% per annum ডেবিট চাইডে আমি বেংক কলমত 19,754 ভৰাই দিছোঁ তাৰপিছত আমাৰ যিটো বেলেঞ্চ থাকিলে 53,140 মাইনাছ 19,754 তাতে আমাৰ যিটো বেলেঞ্চ থাকিলে 33,386 সেইটো আমি বেলেঞ্চ চিডিত ভৰাই দিয়া হৈছে এতিয়া আমি যেনেকৈ ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰ আমি যেনেকৈ কেলকুলেট কৰিলোঁ এনেকৈ আমি থাৰ্ড ইয়েৰো তেনেকৈ কেলকুলেট কৰিব লাগিব যিটো আমাৰ ছেকেণ্ড ইয়েৰ বেলেঞ্চ চি ডি আছিলে এইটো আমি থাৰ্ড ইয়েৰ বেলেঞ্চ বি ডি কৰি পেলাই 33,386 ৰুপিজ ভৰাই দিছোঁ তাৰপিছতে আমাৰ যিটো ইণ্টাৰেষ্ট আছিলে 33,386 আৰু 12% উলিয়াইছোঁ 4,006 আহিছে আমাৰ তাৰপিছতে আমি থাৰ্ড ইয়েৰ আমি এইফালে বেংকৰ কলমত 19,754 ভৰাই দিছোঁ ভৰাই দিয়াৰ পিছত আমাৰ যিটো বেলেঞ্চ কৰিলোঁ বেলেঞ্চ কৰোঁতে আমাৰ 37,392 মাইনাছ 19,754 কৰি যিটো এমাউণ্ট থাকে তাৰ মানে 17,638 চ' সেইটো আমি বেলেঞ্চ চিটিত ভৰাই পেলাই আকৌ সেইটো ফ'ৰ্থ ইয়েৰলৈ আমি ব্ৰড ডাউন কৰি দিছোঁ তাতে আমাৰ আহি গৈছে 17,638 তাতেও আমি ইণ্টাৰেষ্ট দিব লাগিব তাতে ইণ্টাৰেষ্ট আমি 12% দিব লাগিব চ' দিয়াৰ পাছত আমাৰ আহি গৈছে 2116 আমি গম পালোঁ আমাৰ বেলেঞ্চ আৰু ইণ্টাৰেষ্ট মিলাই আমাৰ এমাউণ্ট আছিলে 19,754 ৰুপিজ চ' সেইটোৱে আমি ফাইনেল ইয়েৰ মানে 4 নম্বৰ ইয়েৰত মানে যিটো আমাৰ 4 ইয়েৰলি ইনষ্টলমেণ্টছ গৈছিলে চ' ফ'ৰ্থ ইয়েৰত আমি সেইটোৱে বেংক কলমত 19,754 পে' কৰা দেখুৱাই দিছোঁ চ' দি পেলাই আল্টিমেটলি আমাৰ একাউণ্টটো ক্ল'জ কৰিছোঁ চ' এইটোৱে আছিলে আমাৰ নাম্বাৰ 3 এডজাষ্টমেণ্ট আই হোপ আপোনালোকে গোটেইখিনিয়ে বুজি পালে আপোনালোকে এবাৰ নিজে প্ৰেক্টিছ কৰিবলৈ চাব আৰু যদি কিবা ডাউটছ আছে কিবা কনফিউজন আছে আপোনালোকে কমেণ্টত লিখিবলৈ নাপাহৰিব লাইক দ্য ভিডিঅ' ছাবস্ক্ৰাইব ফৰ মোৰ চিম্পল এক্সপ্লেনেশ্যনছ এণ্ড আই উইল চি ইউ ইন দ্য নেক্সট ওৱান